আজি মই মাংস বনোৱাৰ পৰাই ষ্টাৰ্ট কৰিছোঁ ভিডিঅ'টি। আৰু এয়া মাংস কাটি কুটি দিছে বাৰু, আৰু পিঁয়াজ চিয়াজ কাটি লৈছোঁ, এইফালে আলুকণ এইফালে ফ্ৰাই কৰি লৈছোঁ, আৰু আদা নহৰু পেষ্ট বনাই লৈছোঁ। তাৰপিছত এতিয়া মই মাংসখিনি ধুনীয়াকৈ বনাওঁ, পিঁয়াজ চিয়াজ ধুনীয়াকৈ ভাজি কৰি লৈছোঁ, তাৰপিছত মাংসকণ দিলোঁ, দি কৰি লৈ ভালকৈ লৰাই দিওঁ। আৰু ইয়াত মই বিলাহীও দিম, যিহেতু অকণমান ফ্ৰাই কৰি লওঁ মাংসখিনি। ফ্ৰাই কৰি লোৱাৰ পিছত যেতিয়া মাংসৰ যিটো পানী ভাপটো গুচি যায়গৈ তেতিয়া মানে ভাল হয়। ইয়াত তেতিয়া মই দি দিছোঁ আলুকণ, আলুকণ দি কৰি লোৱাৰ পিছত তাৰপিছত দিম বিলাহী। আৰু এইখিনি আমাৰ কুকুৰৰ কাৰণে মাংস বইল কৰিম, হালধি নিমখ, ইয়াত যিবোৰ ভৰি থাকে মাথা ভৰি এইবোৰ মানে কাটি কুটি পেলাই মানে সেই কৰি দিছোঁ, বইল কৰি দিম। আৰু অকণমান আদা নহৰু পেষ্টটো দি দিম তাতে, কাৰণ অকণমান যদি আদা নহৰু গোন্ধ পায় তেতিয়াহ'লে মানে সিহঁতে খাবলৈ ভাল পায়, ছ' এইটো কাৰণে আদা নহৰু পেষ্ট অকণমানকৈ দি দিম। আৰু সেইকণ মই ধুনীয়াকৈ এতিয়া বইল কৰি লওঁ, পানীকণ দি দিওঁ, ইয়াতে অকণমান পানী দি পেলাই ধুনীয়াকৈ বইল কৰি দিম। নহ'লে আজিকালি সিহঁতবোৰে বইল মাংস খাবই নিবিচাৰে, কিন্তু তথাপিতো মই জোৰ কৰি পেলাই খুৱাওঁ। আৰু নহ'লে বেছি মছলা দিয়া মানে খোৱালে সিহঁতবোৰৰ লোমবোৰ সৰি যায়, ছ' এইটো কাৰণে। আৰু এইফালে মই এতিয়া কণো বহাই দিওঁ ছাইডত, এইফালে মোৰ মাংস হৈ আছে। ইয়াত মই এতিয়া মাংসখিনিত বিলাহী দি দিলোঁ, দি কৰি ধুনীয়াকৈ ভাজিলোঁ, ভাজি কৰি পেলাই প্ৰায় ফ্ৰাই হৈয়ে গৈছে, খাব পৰা হৈছেগৈ। ফ্ৰাই ধুনীয়াকৈ কৰিছোঁ, কৰি মেলি লৈ ধুনীয়াকৈ মানে পানী নথকা কৰি দিছোঁ। আৰু এনেকৈ ফ্ৰাই মাংস খাবৰ কাৰণে ভাল লাগে। আৰু অকণমান মই বাতি এটাতে উলিয়াই লওঁ পিছে, অঁ এইকণ উলিয়াই ল'লোঁ, উলিয়াই কৰি লৈ অকণমান সিহঁতক টেষ্ট কৰিবলৈ দিম নিমখ চিমখ হৈছেনে নাই। আৰু তেতিয়াহ'লে চাই থাকক, মাংসখিনি যিহেতু হৈ গৈছে আৰু মই এইফালে ভাতকেইটাও বহাই দিওঁ বুলি ভাবিলোঁ, ছ' তাকে ভাতকেইটা বহাই পেলাই এতিয়া মাংসখিনি লৈ পেলাই যাওঁ অকণমান টেষ্ট কৰিবলৈ দিওঁগৈ কেনেকুৱা হয় নিমখ চিমখ হৈছেনে নাই। ছ' এইফালে মই মাইনাক টেষ্ট কৰিবৰ কাৰণে চব ঠিকে আছে বুলি কৈছে। আৰু মই এতিয়া আহিলোঁ স্কুললৈ, ৰাতিপুৱা বনাই কৰি থৈ ৰেডি কৰি আহিলোঁ স্কুললৈ এতিয়া। আৰু স্কুল আহি পাই মাইনাৰ অকণমান কিতাপ নিবলৈ আহিবলৈ আছিলে, ছ' এইটো কাৰণে মই আহিলোঁ স্কুল এতিয়া। যিহেতু মই স্কুল অহাখিনি দেখাব নোৱাৰিলোঁ, স্কুটি লৈ আহিছোঁ, কাৰণ সেইবোৰ দেখাবলগীয়া হ'লে বহুত দীঘলীয়া হৈ যাব ভিডিঅ'টি, ছ' সেইটো কাৰণে। আৰু এতিয়া মই স্কুল আহি পালোঁ, স্কুলৰ এতিয়া মই ভিতৰত যাম, এতিয়া বাহিৰতে আছোঁ এইটো ৰাস্তাটো। আৰু ওপৰত এইফালে আছে স্কুলৰ, এইফালে ৰাইট ছাইডে আছে, এইটো ছাইডে ধুনীয়াকৈ ফুলবোৰ, এইবোৰ কি ধুনীয়াকৈ ফুলবোৰ ফুলি আছে। আৰু ওপৰ ছাইডে আছে চাৰ্চ, কেতিয়াবা এইফালে গ'লে ভিডিঅ' কৰিম। আৰু ধুনীয়াকৈ ফুল দি আছে, আৰু ইমান যে ৰ'দ দিছে, ছ' এইটো কাৰণে মই ইয়াতে ৰৈছোঁ অলপমান সময়, ৰৈ পেলাই এতিয়া যাম ভিতৰলৈ, গেট খোলা আছে, ছ' তেতিয়াহ'লে চাই থাকক ভিতৰলৈ যাওঁ এতিয়া মই। মই আহিছোঁ এতিয়া ভিতৰলৈ, আৰু ইয়াত এডমিশ্যন যিহেতু হৈ আছে, ছ' এইটো কাৰণে এডমিশ্যনটো কৰাই লওঁ। গাৰ্জেন বেছি নাই, পেৰেণ্টছো বেছি অহা নাই, ছ' অকণ পিছত হয়তো ভিৰ হ'ব পাৰেগৈ, ছ' এতিয়া মানুহ কম থাকোঁতে মই এডমিশ্যনটো কৰাই লওঁ, তাইৰ কিতাপখিনি লৈ লওঁ তেতিয়াহ'লে। আৰু একাউণ্টত মানুহ আছে, মই এইফালে বহি আছোঁ। ছ' চাই থাকিব তেতিয়াহ'লে, মই এডমিশ্যনটো কৰি লওঁ। আৰু এডমিশ্যন কৰা হৈ গ'লে এইবোৰ শ্লিপ হয়, ছ' এডমিশ্যন কৰালোঁ, ফিজো দিলোঁ দুমাহৰ এডভান্স, আৰু মানে বুকছৰো ফিজবোৰ লৈ লৈছে একেবাৰে, ছ' এতিয়া তেতিয়াহ'লে মই বুকছখিনি লৈ লওঁ, এডমিশ্যনটো কৰাই ল'লোঁ যিহেতু।
আৰু এটা বেলেগ এটা কাউণ্টাৰলৈ আহিবলগীয়া হৈছে বুকছখিনি লৈ ল'লোঁ এয়া মই ইয়াৰ লগত এখন কেলেণ্ডাৰো দিছে চ' বুকছখিনি লৈ পেলাই এতিয়া যাওঁ ঘৰলৈ চ' তেতিয়াহ'লে চাই থাকক মই এতিয়া যাওঁ ঘৰত ধুনীয়াকৈ হেলমেট চেলমেট পিন্ধি ল'লোঁ লৈ এতিয়া যাওঁ ঘৰত আৰু আহি পালোঁ এতিয়া ঘৰ আৰু মাইনা চাই আছে কিতাপবোৰ কি কি কেনেকুৱা ৰাতিপুৱাটো সেইকণ মাংস বনালোৱে আৰু এতিয়া এইকণ মাংস লৈ আনিছোঁ মানে কাটি পেলাই দি পঠিয়াইছে কাৰণ কুকুৰ আছে যিহেতু মাংসটো বনাই থাকিবলগীয়াই হয় আৰু আমাৰ এয়া চব্জি ভাত বনাম আৰু এইফালে মই লৈছোঁ চাহ অকণ আৰু যাব লাগিব এতিয়া আমি কামাখ্যাত আৰু আহোঁতে স্কুলৰ পৰা আহোঁতে মই এয়া মিঠাই লৈ আনিছোঁ চাহৰ লগত মিঠাই খাওঁ আৰু বনাই কৰি ৰেডি হৈ এতিয়া মই ওলাইছোঁ মন্দিৰলৈ যাবৰ কাৰণে আৰু মোৰ মুখত এইবোৰ কি উঠিছে জানো পায় গৰমতে মানে পূৰা ব্লেক ব্লেক হৈ গৈছে আৰু তেতিয়াহ'লে আমি বনাই কৰি লৈ ঘৰৰ পৰা এতিয়া ওলাই আহিছোঁ টমটমত নিখাৰী মুনু আৰু মই যিহেতু কামাখ্যাত আৰ্মিৰ মানে মিটিং আছিলে চ' তাতে মানে এটেণ্ড কৰিবৰ কাৰণে যাওঁ মিটিঙত যিহেতু ইনভাইট মানে তেনেকুৱা ইনভাইট নহয় মাহঁতৰ মানে মিটিং আছিলে চ' তাতে মানে আমি এতিয়া গৈ আছোঁ মাতিছে তাতে যাবৰ কাৰণে চ' তেতিয়াহ'লে চাই থাকক আমি এয়া নিখাৰী মুনু আৰু মই এয়া কামাখ্যা আমাৰ ওচৰত থকা কামাখ্যা মন্দিৰলৈ আহিছোঁ এতিয়া তেতিয়াহ'লে চাই থাকক তাত গৈ লওক আৰু এতিয়া চিৰিত উঠি পেলাই ওপৰলৈ আহি আছোঁ চিৰিকেইটা উঠোঁতে মানে ভাগৰে লাগি যায় আৰু ইমান যে ৰ'দ দিছে চ' ঘৰতো ইফালে ইফালে কাম চাম কৰি আহোঁতে মানে দেৰি হ'লে অকণমান মিটিং হৈয়ে আছে আৰু এতিয়া আমি ওপৰলৈ গৈ আছোঁ আৰু এয়া মুনু মানে কি আৰু কৈ কৈ আহি আছে যে ভাগৰে লাগি গৈছে বুলি পেলাই আৰু এজনী নিখাৰী চ' মানে আমি এতিয়া ওপৰলৈ গৈ পাই আপোনালোকক লগ পাই আছোঁ আৰু ফাইনেলি আমি এতিয়া মিটিঙত এটেণ্ড কৰিলোঁ আহি ইয়াৰ মানুহবোৰ আছে ধুনীয়াকৈ আমি আহি পালোঁ দেউতা আহিছে চিষ্টাৰ আহিব অলপ পিছত আৰু ইয়াৰ মিটিং হৈ আছে আমাৰ মিটিং কমপ্লিট হোৱাৰ পিছত তেতিয়া আমি খাবলৈ বহিছোঁ যিহেতু মানে খানা আছিলে মিটিং কমপ্লিট হোৱাৰ পিছত মানে খানা দিছে আকৌ আমি বহিছোঁ গোটেইবোৰে খানা খাবলৈ এয়া চিষ্টাৰ আছে এজনী টিনাভা আছে নিখাৰী মনু মা আমি সকলোবোৰে ধুনীয়াকৈ বহিছোঁ আৰু এই সকলোৱে মানে ফটো উঠাত ব্যস্ত হৈ আছে চেলফি উঠাত খাই বৈ লৈ আহিলোঁ এতিয়া তাৰপৰা মটন খুৱাইছিলে পনীৰ মটন এনেকৈ কৰি পেলাই চব্জি সেইকণ ভিডিঅ' কৰাই নহ'লে পুৱা টাইমত চ' এইফালে বনাই আছে এইফালে খাই আছে মানুহবোৰে আমি এতিয়া খাই পেলাই এইফালে ছাইডত আহিছোঁ ধুনীয়াকৈ খানাও ভাল দিছিলে আজি আৰু খাই বৈ লৈ আমি অকণমান এইফালে খোজ চোজ কাঢ়িবলৈ ওলাই আহিছোঁ এতিয়া এইফালে তলত বহিছোঁ আহি গছৰ তলত আৰু ধুনীয়াকৈ আমি বহি কৰিলে অকণমান সময় ৰেষ্ট লৈ পেলাই আমি এতিয়া যামগৈ ঘৰলৈ কাৰণ চিষ্টাৰে থৈ পেলাই আহিবগৈ আমাক তেতিয়াহ'লে চাই থাকক
কৈ পাই লগ পাই আৰু আহিব টাইমত এয়া মাহঁতৰ অকণমান পিক উঠালোঁ আৰু মাইনাই মোৰ লগতো উঠিলে পিক তেনেকৈ দুখনমান পিক উঠি পেলাই আমি এতিয়া ঘৰলৈ বাই বাই টাটা দিয়া দে মনু বাই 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 নালাগে পিছত আহিবা কোৱা এদিন বাই বাই দিয়া কমছি না অঁ ভিডিঅ' কৰি আছো ভিডিঅ' ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ এতিয়া ঘৰলৈ যাবৰ কাৰণে ওলাইছোঁ গাড়ীত বহিছোঁ।